Good afternoon, guys. এতিয়া আমি আহি আছো পাহাড়ৰ একাপেকা পথৰ মাজেদি আৰুৱা কেভ চাবৰ বাবে। পাহাড়ৰ পাথৰবোৰ ভাঙি ভাঙি আৰু কাটি কাটি আৰু ধুনীয়া কৰি পেলাইছে জেগাখিনি। সঁচাই চেৰাপুঞ্জীৰ প্ৰাকৃতিক সৌন্দৰ্য দেখি আপ্লুত হৈ পৰিলোঁ। আৰু ইয়াৰ আমি পাওঁ পাওঁ হ'লোহি আৰুৱা কেভ। এইয়া পাই গ'লোহি আমি আৰুৱা কেভ। আৰুৱা কেভত এণ্ট্ৰি ফিজ দি আমি ভিতৰলৈ সোমাই আহিলোঁ। আমাৰ লগতে ইয়ালৈ বিভিন্ন মানুহ আহিছে আৰু কিছুমানে চাই ওলাই গৈছে। খুব সুন্দৰ প্লেচটো। পাহাৰ কাটি এনেদৰে মানুহ অহা যোৱা সুবিধাৰ বাবে বনাই থোৱা হৈছে পথটি। কাষত দি থোৱা হৈছে এনেদৰে ৰেলিং যাতে কোনো তাৰ পৰা সুলকি নপৰে। এয়া মই আৰু মিষ্টাৰ আহি আছো। মই অলপ আগত গৈ আছো আৰু মিষ্টাৰে ভিডিঅ' কৰাত ব্যস্ত হৈ পৰিছে। ইয়াতে ভাগৰ লাগিলে অলপ টাইম ৰেষ্ট ল'বৰ বাবে ঠায়ে ঠায়ে জিৰণি চৰাব বাটচৰা বনাই থোৱা দেখা পোৱা গৈছে। যদি অহা যোৱা ব্যক্তিসকলৰ কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব লগা নহয় সেয়ে এনেদৰে ব্যৱস্থা কৰা দেখা পোৱা গৈছে। আমি অলপ ৰৈ এনেদৰে ছাইডৰ দৃশ্যবোৰ দেখাওঁ বুলি ভাবিলোঁ। ইয়াতে কেইবাটাও পাহাৰ দেখা পোৱা গৈছে আৰু এনেকুৱা লাগিছে শেষত গৈ যেন আটাইকেইটা পাহাৰ একেলগে লগ লগা দি লাগি গৈছে। সঁচাই খুব ভাল লাগিছে। এফালে সেউজীয়া আৰু আনফালে হৈছে ডাৱৰ, মানে সেউজীয়া আৰু নীলাৰ সংমিশ্ৰণ। এইটো কেনেকুৱা হ'ব পাৰে বাৰু ভাবকচোন, দেখি ইমান সুন্দৰ লাগিছে। মোৰ ভাগৰ লগাত অকণমান এনেদৰে ৰৈ দিলোঁ। চাওঁতে চাওঁতে এয়া পাই গ'লোহি আৰুৱা কেভ, মানে আমাৰ ডেষ্টিনেশ্যন। আৰু এয়া আৰুৱা কেভৰ ভিতৰলৈ এইফালেদি সোমাই যোৱা হয়। এয়া হ'ল এণ্ট্ৰেঞ্চ। আৰুৱা কেভ মানে আৰুৱা গুফাৰ ভিতৰখন খুব চেঁচা আৰু ইয়াৰ তলত পানী বৈ আছে। ফ্ৰণ্ট কেমেৰাৰ যোগেদি অলপ এনেদৰে দেখাব ট্ৰাই কৰিলোঁ। একদম আন্ধাৰ কাৰণে ভালদৰে একো নেদেখি। লাইটৰ ব্যৱস্থা আছে যদিও বহুত দূৰে দূৰে আছে, সেয়ে ভালকৈ একো দেখিব নোৱাৰি। মিষ্টাৰ আগে ভাগে গৈ আৰুৱা গুফা চোৱাত ব্যস্ত হৈ পৰিছে। গুফাৰ ভিতৰৰ পৰা ওলাই আহি অলপ বাহিৰৰ দৃশ্য চোৱাত ব্যস্ত হৈ পৰিলোঁ আৰু লগতে এনেদৰে আপোনালোককো দেখাব ট্ৰাই কৰিলোঁ। এয়া যে দেখা পাইছে পাহাৰটো, তাৰ কেইবাঠাইৰ পৰাও পানী পৰি থাকে, অৰ্থাৎ আমি ৱাটাৰফল বুলিয়ে ক'ব পাৰোঁ। বৰষুণ কম অহাৰ বাবে শুকাই যোৱা দেখা পোৱা গৈছে, কিন্তু বৰষুণ অহাৰ লগে লগে পুনৰ আকৌ আটাইকেইটা জাগা দি পানী পৰা দেখা পোৱা যাব। সঁচাই খুব সুন্দৰ লাগিছে পৰিৱেশটো। ইয়া মিষ্টাৰ পুৰা ভিডিঅ' কৰাত ব্যস্ত হৈ পৰিছে। আৰু এয়া চাওক, বিভিন্ন ঠাইৰ বিভিন্ন মানুহ আহি এনেদৰে ইয়াত ফটো উঠা, চেলফি লোৱাত ব্যস্ত হৈ পৰিছে। আমি ইয়াৰ পৰা অকণমান ওপৰৰ দৃশ্যটো দেখাব ট্ৰাই কৰিছোঁ। বিভিন্ন মানুহৰ লগতে আমিও ৰখি নাথাকি দুখনমান ফটো আৰু চেলফি ক্লিক কৰি ললোঁ। মই অকণমান ভিডিঅ' কৰিলোঁ কিয়নো ভাবিলোঁ আকৌতো শ্বিলং নাহিলে বা চেৰাপুঞ্জী নাহিলে আমিতো এনেদৰে দেখা নাপাওঁ ওচৰৰ পৰা। কিন্তু যদি অকণমান ভিডিঅ' কৰি লৈ লওঁ কেতিয়াবা যদি মন যায় পুনৰ আমি চাব পাৰিম, স্মৃতিবোৰ সজীৱ হৈ ৰ'ব, সেয়ে ভাবিলোঁ অকণমান ভিডিঅ' কৰি লওঁ। অলৰেডি আমাৰ লাঞ্চ টাইম হৈ গৈছে, চ' আমি তাৰ পৰা ওলাই দিলোঁ। লাঞ্চ কৰিবৰ বাবে আমি গল্ডেন স্পুন ধাবাত সোমালোঁ। ইয়াৰ চাৰাউণ্ডিংটো খুব সুন্দৰ হয় আৰু এনেদৰে পাৰ্কিং প্লেচ আছে, মানে পাহাৰৰ ওপৰতে হয়। সঁচাই খুব ভাল লাগিছে আৰু ইয়াৰ ভিতৰখন একদম নিট এণ্ড ক্লিন। আৰু আমি অৰ্ডাৰ দিলোঁ ফিচ আৰু এগ থালি। আৰু এয়া আমাৰ আহি গ'ল ফিচ আৰু এগ থালি। খুব সুন্দৰ ধৰণে তেওঁলোকে ছাৰ্ভ কৰিছে। আৰু এয়া মই বেছি টাইম ৱেইট নকৰি খোৱা আৰম্ভ কৰি দিওঁ বুলি ভাবিলোঁ। ৰিয়েলি খুব টেষ্টি হয় আৰু ইমান সুন্দৰ ধৰণে ছাৰ্ভ কৰিছে, ভাবিলোঁ যে মেমৰিৰ কাৰণে এনেদৰে ভিডিঅ' কৰি থৈ দিওঁ। তো গাইজ, আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ইয়াৰ পিছৰ পাৰ্টবোৰ চাবলৈ নাপাহৰিব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰি দিব।